নগাঁৱৰ পুৰণি গুদামত নিশাত দাও দাওকৈ জ্বলিল এখন কয়লাভৰ্তি ট্ৰাক। ট্ৰাকখন মাৰ্ঘেৰিটাৰ পৰা গুৱাহাটীলৈ গৈ থকা অৱস্থাতে যান্ত্ৰিক বিজুতি ঘটি জ্বলি উঠাৰ সন্দেহ চালকৰ। ঘটনাস্থলীত উপস্থিত হোৱা অগ্নিনিৰ্বাপক বাহিনীৰ এখন বাহনৰ জৰিয়তে জুই নুমুৱাবলৈ সক্ষম হয়। দুৰ্ঘটনাটোৰ ফলত বহু সময় ধৰি ব্যাহত হৈ পৰে 37নং ৰাষ্ট্ৰীয় ঘাইপথছোৱাৰ যাতায়াত ব্যৱস্থা। মানে বিজুতি ঘটি পেলাই আপোনাৰ গাড়ী নম্বৰটো কিমান? নিউজ ডেস্ক খবৰ লাইভ।